খিলঞ্জিয়াৰ ওপৰত আক্ৰমণ, এটা বিশেষ সম্প্ৰদায়ৰ আক্ৰমণ খিলঞ্জিয়াৰ ওপৰত, খিলঞ্জীয়া অসমীয়া আৰু ভাৰতীয়ৰ ওপৰত ধাৰাবাহিক আক্ৰমণ, মন্ত্ৰী পীযুষ হাজৰিকাৰ ফেচবুক পোষ্ট, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো মন্ত্ৰী পীযুষৰ সুৰতেই মিলালে সুৰ। ধুবুৰী, নগাঁও আৰু যোৰহাট লোকসভাত কংগ্ৰেছ দল বিজয়ী হোৱাৰ পিছত একাংশ ব্যক্তি আৰু সম্প্ৰদায়ে তাৰ সুযোগ লোৱা আমাৰ পৰিলক্ষিত হৈছে। খিলঞ্জীয়াক বিশেষ সম্প্ৰদায়ৰ লোকে কৰা আক্ৰমণক লৈ ৰাজ্যত আলোড়ন, শাসক বিৰোধীৰ মাজত তুংগত উঠিছে ৰাজনীতি। কোনোবা এটা বিশেষ জাতিয়ে বেয়া কাম কৰিলে আপোনালোকে প্ৰেছ মিট পাতি ফেচবুকত দি থাকে, কিন্তু আপুনি এই গগৈয়ে যেতিয়া ঘটনাটো হৈ যায় তেতিয়া বিজেপি চৰকাৰ কেলৈ গাত নালাগে। সমগ্ৰ ঘটনাৰাজিক লৈ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্টৰ। মাছবাট, ঢেকিয়াজুলি, বৰপেটা, কোকৰাঝাৰ, লখিমপুৰৰ পৰা গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। মাছবাটৰ পৰা জঘন্য দলবদ্ধ ধৰ্ষণৰ ঘটনাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট সংগ্ৰহ কৰিছিল আমাৰ সাংবাদিক দীপাংকৰ দাসে। এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ বিষয়ে এই মুহূৰ্তত চৰ্চা অব্যাহত আছে সমগ্ৰ ৰাজ্যত, কাৰণ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ঠিক একেদৰে তেওঁৰ সতীৰ্থ মন্ত্ৰী কেইবাজনেও সেই বিশেষ অভিযোগটো এই মুহূৰ্তত উত্থাপন কৰিছে আৰু কৈছে যে শেহতীয়াকৈ যিকেইটা ঘটনা ধাৰাবাহিকভাৱে সংঘটিত হৈছে সেই আটাইবোৰ ঘটনাত বিশেষভাৱে অভিযুক্ত সজোৱা হৈছে সেই বিশেষ সম্প্ৰদায়ৰ লোকক। আৰু এই মুহূৰ্তত মই মাছবাটত উপস্থিত আছোঁ আৰু আপোনালোকক গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত এই মই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে সেই গ্ৰাউণ্ডত আহি সেই খবৰ দিব বিচাৰিছোঁ যে ক'ত কিদৰে কেনেকৈ সংঘটিত হৈছিল এই বৰ্বৰ কাহিনী, কেনেদৰে সেই নৃশংসতাৰ বলি হৈছিল এগৰাকী 11 বছৰীয়া কিশোৰী, ঘৰৰ পৰা টিউচন যাম বুলি ওলাই আহিছিল আৰু তাৰপিছতে 5টাকৈ নৰফিকাচৰ কামনাৰ বলি হৈছিল। উল্লেখযোগ্য যে যিখন চাহ বাগিচাত সেই জঘন্য দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিল সেই মাছবাট টি ষ্টেটৰ সমীপতেই আছে এখন মুছলমান গাঁও। এই গাঁওখনৰ নাম হৈছে নাহৰঝাৰ। 40 ঘৰমান লোক আছে এইখন নাহৰঝাৰ গাঁৱত। এই নাহৰঝাৰ গাঁৱৰেই 5 নৰপিশাচে টিউচনৰ পৰা আহি থকা 16 বছৰীয়া যুৱতীগৰাকীক কৰিছিল বলৎকাৰ, যি ঘটনাৰ পিছত ক্ষোভত ফাটি পৰিছে বড়ো, কছাৰী, নেপালী আৰু আদিবাসী জনগোষ্ঠীয় লোকসকল। যদি পুলিচ প্ৰশাসনে নোৱাৰে আমাৰ নাৰী জাতিলে সেইকেইজনক উলিয়াই দিয়ক, আমাৰ নিজৰ বিচাৰ আমি নিজে কৰিম। যিবিলাক মানুহ ধৰা পৰিছে সেইবিলাকক মানে ৰক্ষাই দিব নালাগে, সিহঁতক ফাঁচি দিব লাগে, নহ'লে চুট কৰিব লাগে। ধৰ্ষণকাৰী আটাইকেইটাৰে মৃত্যুদণ্ডৰ দাবীত সৰব হৈ আছে কেইবাটাও সংগঠন আৰু স্থানীয় ৰাইজ। ঘটনাত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে স্থানীয় লোকে। ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে দোষীৰ বিচাৰৰ দাবী ক্ষুব্ধ লোকৰ। চৰকাৰৰ ওপৰত ভৰসা যে ফাৰ্ষ্ট ট্ৰেকত সিহঁতক মৃত্যুদণ্ড দিয়ক বুলি চৰকাৰক অনুৰোধ জনাইছোঁ যে যি ন্যায় ব্যৱস্থা ধৰ্ষণৰ লগত যি ন্যায় হ'ব লাগে এই ন্যায় ব্যৱস্থাটো অতি কমৰ পৰা কম দিনৰ ভিতৰত হ'ব লাগে বুলি মই অনুৰোধ জনাইছোঁ। যি নৰপিকাচে এইবিলাক ঘটনা ঘটাই গৈছে এইবিলাকক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে অতি সোনকালে এনেকুৱা শাস্তি দিব লাগে যাতে অনাগত দিনত কোনেও যাতে এনেকুৱা ধৰণৰ কাৰ্য কৰিবলৈ আগবাঢ়িব নোৱাৰে। উল্লেখযোগ্য যে মাছবাটৰ এই জঘন্য দলবদ্ধ ধৰ্ষণ কাণ্ডত গ্ৰেপ্তাৰ হৈছে ধৰ্ষণকাৰী মুস্তাক আহমেদ, মহিদুল ইছলাম, হফিজুল আলী, সাদ্দাম আলী আৰু আছান আহমেদ। মাছবাটৰ পৰা ৰিপুঞ্জ দাসৰ সহযোগত দীপাংকৰ দাস, নিউজ 18।